Namaskar, swagatam janaisu etiar patrilo studiot moi pranjal pratim hazarika. Eta bitong khobor. CAA andolon natokor bahire an ekun asil. Tezpurat CAA birodhi andolon somporkot ei montobbo BJP mohila morchar sabhanetri Angurlata Dekar. Sombare Tezpur BJP karjalot uposthit hoar pisotei Angurlatai diya ei montobboi srishti korise tibro protikriya. Je khomot CAA prohongo punorahise karon krishi ain batil hoise. অনুরূপ ধৰণে CAA বাতিল হ'ব লাগিব বুলি এটা দাবী উত্থাপন হৈছে আৰু সেই সময়তে আঙুৰলতাৰ এটা মন্তব্য জুকাৰণৰ সৃষ্টি কৰিছে তেজপুৰত CAA বিৰোধী আন্দোলন সম্পৰ্কত মন্তব্য কৰিছে বিজেপি মহিলা মৰচাৰ সভানেত্ৰী আঙুৰলতা ডেকা তেওঁ কৈছে যে CAA আন্দোলন নাটকৰ বাহিৰে আন একো নাছিল সোমবাৰে তেজপুৰ বিজেপি কাৰ্যালয়ত উপস্থিত হোৱাৰ পিছতেই আঙুৰলতাই দিয়া এই মন্তব্যই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে একো কবলে নাই কারণ কাখন ইতি এখন নাটক যে আছে সেটো সকলে পরিগণিত হৈ গৈছে ইতিমধ্যে সমগ্র অসমবাসী রাইজে জানে কটিকে আকো সেই কথা বিলাক না জানে মানুহে আসলতে বুঝি পায় কারণে ইতিমধ্যে হ্যাঁ আমার যেটু ইয়াতে যেটু আন্দোলনৰ যেটু ব্যৱস্থা করিলে সেটোখন নাটক নহয় নাছিলে জানো সেখন নাটকে আছে নহয় দাদা আপুনি তো সকলে দেখিছে জিখিনি জিখিনি ইয়াতে আন্দোলন কৰিছিলে সেই সকল জিতি আমি দেখি আছিলো আৰু সেইখিনি মানুহে বহুসংখ্যক লোকে ভাৰতীয় জনতা পাৰ্টিৰ মধ্যে যোগদানো কৰিছে গতিকে এটো তো নাটক বুলি কব লাগিব ন গুটে পৰিবেক্ষটো আৰু ইতিমধ্যে সকলো ৰাইজে প্ৰতিপন্ন কৰি দিছে যে আমাক উন্নয়ন লাগে আমাক ডেভেলপ লাগে গতিকে এই কথাখিনিৰ কাৰণে হয়তো আপোনালোকে দেখিছে যে যোৱা উপনিৰ্বাচনৰ ক্ষেত্ৰটো ইমান সুন্দৰকৈ ৰাইজৰ এটো এটা অভিলেখ এটা স্থাপন কৰিছে যে কোনো কাৰণত চাগে এনেকুৱা মানাসলে কোনো এটা সমস্যা যে ইমান সংখ্যক ভোটত জিকিব গতিকে মই ভাবো যে এতিয়া সেইবিলাক ইস্যু পুৰণি হল ৰাইজে বুজাত যি বুজিছে সকলোৱে আমি দেখিছো গতিকে এতিয়া আমি উন্নয়নৰ বাহিৰে অন্যান্য কথা আমি পাতিব বিচৰা নাই আৰু এই যে এটা শুভ সময় আপোনালোকৰ পৰা আৰক্ষীৰ জালত মালিগাঁৱৰ চকীদাৰ হত্যাকাৰী কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বিকি সাহানি নামৰ হত্যাকাৰীটোক নৈশ চকীদাৰ তৰুণ ডেকাক হত্যা কৰিছিল বিকি সাহানিয়ে কাঠৰ বাটামেৰে মৰিয়ে মৰিয়ে হত্যা কৰিছিল তৰুণ ডেকাক CCTV-ত বন্দী হৈছিল হত্যাকাণ্ডৰ সমগ্র দৃশ্য 5 নৱেম্বৰত সংঘটিত হৈছিল নিখংক হত্যাকাণ্ড আৰু অৱশেষত আৰক্ষীৰ জালত পৰিছে মালিগাঁৱৰ চকীদাৰ হত্যাকাণ্ডৰ হত্যাকাৰী কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বিকি সাহানি নামৰ হত্যাকাৰীটো নৈশ চকীদাৰ তৰুণ ডেকাক হত্যা কৰিছিল কাঠৰ বাটামেৰে মৰিয়ে মৰিয়াই এগৰাকী বিকি সাহানিয়ে তিনিচুকীয়াৰ সাইডিং বজাৰত প্ৰচণ্ড মারপিটৰ এক ঘটনা সংঘটিত হয় ফটকা ফুটুৱাক কেন্দ্ৰ কৰি এই ঘটনাৰ সূত্ৰপাত ঘটে শুকুৰবাৰে সাইডিং বজাৰৰ অনিল আগৰৱালা আৰু ৰজত আগৰৱালাৰ দোকানৰ সন্মুখেদি গৈছিল বৰযাত্ৰী কঢ়িওৱা এখন বাহন বৰযাত্ৰী ওলোৱাৰ সময়ত ফটকা ফুটুৱাৰ পৰা ওলোৱা স্ফুলিংগ সোমাইছিল গৈ আগৰৱালাৰ দোকানৰ ভিতৰত প্ৰতিষ্ঠানটোৰ গৰাকীয়ে সাৱধানে ফটকা ফুটাবলৈ কোৱাৰ পিছতেই ৰুদ্ৰমূৰ্তি ধাৰণ কৰে বৰযাত্ৰীৰ দলে দোকানৰ ভিতৰত জুই সোমোৱাৰ কথা কবলৈ যোৱাৰ পাছত বিবাহ অনুষ্ঠানৰ পৰা প্ৰায় 30-40 জনীয়া যুৱকৰ এটা দলে ওলাই আহি দোকানৰ স্বত্বাধিকাৰীৰ লগতে কৰ্মৰত সকলোকে মাৰধৰ কৰাৰ লগত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ বৰ্তমান ডিব্ৰুগড়ৰ মেডিকেল কলেজত চিকিৎসাধীন হ'ব লগা হৈছে লোকসকল মাৰপিটৰ এই সমগ্ৰ ঘটনা বন্দী হ'ল CCTV-ত আমি ক'লোঁ তাক বুজাবলৈ হ্যাঁ এইটো বমটো ভৰাট হৈছে ভাই চাই পেলাই কৰিবি হ্যাঁ এহেঁতি কি ক'লে আপোনাৰ বাপৰ ৰোড নহয় আমি যি কৰিম কৰোঁ ভাই কাৰোবাৰ দোকানতে সোমাব সেইটোতো মোৰ দোকানতে জুই লাগি গ'ল আমি ষ্টাফকেইটা আছিলে সিহঁতি কি কৰিলে জুই চব বুজাই দিলে বুজোৱাৰ পিছতো আমি সেইটো কৰিলোঁ কৰাৰ পিছতো কি হ্যাঁ সিহঁতি ধাক্কামুক্কি কৰিলে আমি দোকানতে আহি গ'লোঁ দোকানতে অহাৰ পিছতো সিহঁতি ফটাককে চাৰ্জ কৰি দিলে 40-50 জন মানুহ মোৰ এটা লড়কাটো এটা ল'ৰাটো ডাঙৰ ল'ৰাটো সেইটো ইঞ্জিনিয়াৰ আছে এটা ল'ৰাটো CA আছে হ্যাঁ দুজনক এনেকৈ বেয়াকৈ পিটিলে মোৰ ওপৰতে চাৰ্জ কৰিলে মই এটা হাৰ্টৰ পেচেণ্ট হ্যাঁ মোক ইমান মাৰিলে মোক মাৰিলে মোক মেছেজক মাৰিলে হ্যাঁ মোৰ ল'ৰাক মাৰিলে তেনেকৈ হ'ব নালাগে নহয় সেইবিলাক নাপায় নহয় কৰিবলৈ আমি প্ৰশাসনৰ লগতে মতলব FIR দিলোঁ হ্যাঁ তাতো দিলোঁ SP অফিচত দিলোঁ ইয়াতো দিলোঁ কিন্তু এতিয়ালৈকে আমাৰ কোনো হি হোৱা নাই কওক আমি কেনেকৈ থাকিম নিলম্বিত DIG ৰৌনক আলীৰ ঘৰত পুনৰ CM ভিজিলেন্সৰ অভিযান ৰৌনকৰ হেঙেৰাবাৰীৰ বাসগৃহত CM ভিজিলেন্সে অভিযান চলাই CM ভিজিলেন্সৰ লগত থাকে ৰাষ্ট্ৰীয় PWD-ৰ বিষয়া ভূমি কেলেংকাৰীৰ গোচৰৰ ভিত্তিতে এই অভিযান চলোৱা হয় কিছুদিন পূৰ্বে ৰৌনক আলীৰ বিৰুদ্ধে ভূমি কেলেংকাৰীৰ অভিযোগ উঠিছিল পূৰ্বৰ ভূমি স্বত্বাধিকাৰী অনিল চন্দ্ৰ তালুকদাৰ দম্পতি আনিছিল এই অভিযোগ
আৰু তাৰ পাছতেই অভিযান চলালে চিএম ভিজিলেন্স আৰু ৰাষ্ট্ৰীয় পিডব্লিউডিৰ বিষয়াই। নুমলীগড়ৰ লেটেকুজান চাহ বাগিচাত শ শ্ৰমিকৰ প্ৰতিবাদী কাৰ্যসূচী। নুমলীগড়ৰ এমালগেমেটেড টি প্লান্টেশ্যন প্ৰাইভেট লিমিটেডৰ অধীনৰ লেটেকুজান চাহ বাগিচাৰ 51 বিঘা চাহভূমি এ পি ডি চি এলক হস্তান্তৰ কৰাৰ বিৰুদ্ধে বাগিচা কৰ্তৃপক্ষক কঠোৰ সকিয়নি প্ৰতিবাদী শ্ৰমিকৰ 51 বিঘাটো বাদেই এজোপা চাহ গছো উভালিবলৈ দিয়া নহ'ব বুলি হুংকাৰ প্ৰদান কৰে শ্ৰমিকসকলে। বাগিচাখনত আছে শ্ৰমিকৰ 20% অংশীদাৰিত্ব, কিন্তু তাৰ পিছতো শ্ৰমিকক অন্ধকাৰত ৰাখি বাগিচা কৰ্তৃপক্ষই এ পি ডি চি এলক ভূমি বিক্ৰী কৰাৰ বিৰুদ্ধে সৰব হৈছে শ্ৰমিকসকল। আমি মাত্ৰ তাত এটাই কথা ক'লোঁ যে আমাৰ ৰাইজৰ লগত আলোচনা নোহোৱাকৈ আপোনালোকৰ কোম্পানীৰ মানুহ, আমি এ জি চি এলৰ লগত নাথাকোঁ না ডি চিৰ লগত আমি নাথাকোঁ, গতিকে আমি কোম্পানীৰ লগত থাকোঁ, আমাৰ কোম্পানীৰ মানুহ আহি আমাৰ লগত আলোচনা কৰক, আলোচনা কৰাৰ পাছতে আমি এই মাটিৰ সিদ্ধান্ত ল'ম। প্ৰতিবাদ এইটো কাৰণে কৈছোঁ যিহেতু আমাৰ কোম্পানীয়ে আমাৰ লগত কোনো আলোচনা নকৰাকৈ যোৱা 28 নৱেম্বৰত আমাৰ ডি চি অফিচত মাতি আমাৰ ডি চিয়ে যেনেধৰণে কৈছে মানে বলপূৰ্বকভাৱে, ডি চিয়ে কোৱা মতে বলপূৰ্বকভাৱে মাত্ৰ আমাৰ কালি পূজাৰ পিছত আমাক 5টা দিন এটা সময় দিছিলে যে তোমালোকে ডিচিশ্যন লোৱা, নহ'লে আমি বেলেগ ধৰণৰ কৰিম। গতিকে আমি ডি চি ছাৰক এটা ৰিকুৱেষ্ট কৰিলোঁ যে ছাৰ আমাক আমি 5 দিনত কোনো ধৰণৰ আলোচনা কৰিব নোৱাৰোঁ, গতিকে আমি আমাক 20 দিন এটা সময় দিয়ক, আমি কোম্পানীক ক'ম, আমি কোম্পানীৰ মানুহক আমি মাতিম, তেওঁলোকে আমাৰ লগত আলোচনা কৰক, যিহেতু আমাৰ এটা উদ্দেশ্য আছে যে আমি শ্বেয়াৰ হোল্ডাৰ আছোঁ। আমাৰ চাহ গছ আমাৰ ইমান কষ্ট কৰি বনাইছোঁ আৰু আমাক নজনোৱাকৈ আৰু এই চব হেৰি এইবিলাকে বেচিছে কি কৰিছে আমিতো এইবিলাক নাজানো। কেতিয়া ছাৰে যেতিয়া আমাৰ কোম্পানীয়ে যেতিয়া শ্বেয়াৰ কৰিলে, শ্বেয়াৰ কৰাত আমি পাৰ্টনাৰশ্বিপ হ'লোঁ কোম্পানীৰ লগত, কিন্তু সেইটোও আমাক সোধপোছ কৰা নাই আৰু নিজৰ মতে বিক্ৰী কৰিছে বুলি কৈছে, এতিয়া চাহ গছ উঠাম বুলি কৈছে, আমিতো নিদিওঁ, আমি ক'ত যাম? এতিয়া ৰাজনীতিৰ অগ্নিকুণ্ডত পৰিণত হৈছে ত্ৰিপুৰা। পৌৰ নিৰ্বাচনৰ আগে আগে উত্তপ্ত হৈ পৰিছে ৰাজ্যখন, ক্ৰমে হিংসাত্মক ৰূপ লৈছে বিজেপি টি এম চিৰ সংঘাতে। তৃণমূল কংগ্ৰেছৰ ত্ৰিপুৰাৰ আহ্বায়ক সুবল ভৌমিকৰ বাসগৃহত আক্ৰমণ আৰু চায়নী ঘোষক গ্ৰেপ্তাৰৰ পিছতে ত্ৰিপুৰাত বৃদ্ধি পাইছে ৰাজনৈতিক উত্তেজনা। তাৰ মাজতে সোমবাৰে ত্ৰিপুৰা ভ্ৰমণ কৰিছে তৃণমূল কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীয়ে। ত্ৰিপুৰাত জংঘল ৰাজ চলাৰ অভিযোগ টি এম চিৰ, আগৰতলাত উপস্থিত হৈ মহা অভিযোগ অভিষেক বেনাৰ্জীৰ। আনহাতে অভিষেক বেনাৰ্জী উপস্থিত হোৱাৰ সময়তেই বিমানবন্দৰত সৃষ্টি হ'ল বোমাতংকৰ। এই পৰিস্থিতিৰ মাজতে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱক উভতি ধৰিলে তৃণমূল নেতা অভিষেক বেনাৰ্জীয়ে। থানাৰ ভিতৰতে তৃণমূল কৰ্মীক আক্ৰমণৰ অভিযোগ বিজেপি কৰ্মীৰ বিৰুদ্ধে, আনকি হস্পিটেলত সোমাই চিকিৎসক নাৰ্ছক দুৰ্বৃত্তই আক্ৰমণ কৰাৰো চাঞ্চল্যকৰ অভিযোগ আনিলে অভিষেক বেনাৰ্জীয়ে। কিচ্ছু নেই, আইন শৃঙ্খলা বলে কিচ্ছু নেই এই পরিস্থিতিতে। এখানে বোমের একটা ব্যাগ উদ্ধার হয়েছে আপনারা বলছেন, যাই হোক প্রশাসন প্রশাসনের মতো কাজ করুক, এইসব করে ভয় দেখলে তৃণমূল কংগ্রেসকে দমিয়ে রাখা যাবে না। এবং আমি ত্রিপুরার মুখ্যমন্ত্রীকে অনুরোধ করবো যে আপনার যদি রাগ থাকে আপনি আমার কাছে রাগ করবেন, আগরতলার মানুষের উপর কেন প্রয়োগ করছে? আপনার জন্য তো আমি আছি, আপনি বোম লাগিয়ে আমার গাড়ি উড়িয়ে দিন না। মানুষের উপর কেন এত রাগ? যে পাড়ায় পাড়ায় ঢুকে কাল চিত্তরঞ্জনের যে ঘটনাটা ঘটেছে আপনারা দেখেছেন, হাসপাতালে যারা ভর্তি আছে হাসপাতালে বন্দুক নিয়ে বোম নিয়ে দুষ্কৃতীরা ঢুকে যাচ্ছে, গুন্ডারা ঢুকে যাচ্ছে, পুলিশ থানায় হেলমেট পরে লাঠি সোঁটা নিয়ে সাংবাদিকদের উপর আক্রমণ করা হচ্ছে, যারা খবর সংগ্রহ করতে এসছে তারা আক্রান্ত, সংবাদ মাধ্যম আজকে যদি আক্রান্ত হয়, পুলিশ আক্রান্ত হয়, আইনজীবী আক্রান্ত হয়, ডাক্তার আক্রান্ত হয়, কি পরিস্থিতি আজকে এই রাজ্যে?